আপনা কৰা পিছত ৰাঘৱ কৰিব লৈছো আপোনালোক মই নিৰাশ নহয় যি ইনিশিয়েল মিশন থান আপোনাৰ এতিয়াটো আৰু জলক তো যি জলাই ভাল পাও নিজে জলি ভাল পাও ৰাঘৱে যথেষ্ট নতুন নতুন অভিজ্ঞতাও আমাক দিছে এবাৰ মোক এজন ৰাঘৱ ৰঙা কি কব অ ৰঙা আৰু ভণ্ডুগুণ্ডা গুণ্ডা ঘূৰিছো তাত গাইজ WhatsApp কি খবৰ কৰে হাকৰ সকলো ভালে আছে তো মই আছো বৰ্তমান গুৱাহাটী পল্টন বজাৰৰ ASTC বাছ ষ্টেণ্ডত আৰু ইয়াত থকাৰ কাৰণটো হ'ল যে যতীন বৰা মানে যতীন দাৰ এখন চিনেমা ৰিলিজ হ'বলৈ গৈ আছে কেইদিনমান পিছত ৰিলিজ হ'ব এই চিনেমাখনৰ নাম হৈছে ৰাঘৱ আৰু ৰাঘৱৰ আজি টেজাৰটো ৰিলিজ হ'ব আৰু টেজাৰ মানে হ'ল ট্ৰেইলাৰৰ আগত যিটো মানে ৰিলিজ হয় সেইটোৰ নাম হ'ল টেজাৰ আৰু এই আহি পালে যতীন দা আৰু আমাৰ ডন আৰু সঁচাকৈ একদম সাধাৰণভাৱে ৰিলিজ দিব এই টেজাৰটো আৰু কি কাৰণে মানে ইয়াতে ৰিলিজ দিব গোটেইখিনি কৈ আছে যতীন দাই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক ইয়াতে দেখি আছে আপোনালোকৰ মানে চিনাকি মুখ বুলি ক'ব লাগিব আৰু নীলকল দাটো জানেই বিয়াত গৈছিলো নীলকল দা ভালে আছেনে ভালে আছো ইয়াৰ পিছত প্ৰথম লগ পাইছো আমি আহিছো ফালাফালি এখন চিনেমা যতীন দাৰ যতীন দাৰ যতীন দাৰ হেৰিৰ পিছত ৰত্নাকৰৰ পিছত ৰাঘৱ হয়নে ৰগ যে ৰাখে সেইটো সুধিব লাগিব হাইমন দা অনিন বৰুৱা দেৱে প্ৰথম তিনিটা চাৰিটামান নাম লৈ গৈছিল যতীন দাই মোক কৈছিল আৰু হাইমন দাই কৈছিল ৰত্নাকৰ নামটো ভাল হ'ব ভাল হব লাগে কাৰণ পোষ্টাৰ বা ইয়াৰ আগত মোচন পোষ্টাৰ কামবিলাকে গম পায় ৱাও হব এইটো জানো আৰু শুন পাই আহিবা আছে কি কবা আৰু ইয়াতে আমাৰ শিৱসাগৰৰ মানুহ আছে মানে এতিয়া মানুহ ভাস্কৰ দা তো পূৰ্বাঞ্চল বুলি আছে জানে সকলোৱে তো বহুদিনৰ পিছত আপুনি কি ক'ব যিটো টেজাৰটো ৰাঘৱৰ আহিবলগীয়া হৈছে মানে চোৱা এতিয়া পোষ্টাৰখন বা ফিল্ডো আছে যতীন দা ভাগৰ ঠিক আছে কিন্তু যেতিয়া টিজাৰটো মুকলি হোৱাৰ আগতে মিউজিকটো যিটো দি দিলে একদম তলৰ পৰা জুই কৰি আহিছে মানে একদম ওপৰলৈ এটা ওপৰলৈকে বুজিলে তো টিজাৰটো কেনেকুৱা হ'ব জাষ্ট ইমাজিন এতিয়া টিজাৰ লগে লগে মোৰ ট্ৰেইলাৰ নহয় চিনেমাখনে চাওঁ চাওঁ লাগিছে ডেফিনেটলি আপোনাৰ লাগিব টিজাৰটো চাওক আৰু মানে মিউজিকটো মানে শুনি লওক মানে এটা ফিলটো খাটানাক জুবিন গাৰ্গ আৰু গৰিমা শইকীয়া গাৰ্গ হয় আপোনালোকে ঠিকেই শুনিছে আমাৰ মৰমৰ জুবিন দায়ে বন্তি প্ৰজ্বলন কৰিলে জুবিন দা আহিছে আৰু গৰিমা বৌ আহিছে এয়া দেখি আছে আপোনালোকে পৰিৱেশ মই বিচাৰিছিলোঁ সেই পৰিৱেশতে মই টিজাৰটো লঞ্চ কৰিব পাৰিছোঁ এটা গান যিটো চালক বন্ধুসকলৰ ওপৰত যিটো ৰাঘৱ কেৰেক্টাৰটো এজন চালকৰ ওপৰত গাড়ী চালকৰ ওপৰত সেইকাৰণে মই ক'লোঁ যে নাই অলপ আমাৰ এনেকুৱা জেগাতে হওক সকলো চালকে থাকক আপোনালোকে এটা জোৰকৈ হাত তালি দিয়ক তেতিয়াই মনটো ভাল লাগিব অসমীয়া চিনেমা অবিহনে কেতিয়াও সম্ভৱ নহয় গতিকে অসমীয়া চিনেমাই লাহে লাহে দুপত দুপে এটা বেলেগ ধৰণৰ ৰূপলৈ আগবাঢ়ি গৈ আছে যাৰ অন্যতম গুৰি ধৰোঁতা জুবিন গাৰ্গ শেহতীয়া 2010 চনৰ পাছৰ যিটো যাত্ৰা সেই গোটেই যাত্ৰাটোত জুই লগোৱা মানুহজন এইজন আৰু সেই জুইতে দাও দাওকৈ জ্বলিবলৈ আৰম্ভ কৰিছে আৰু এইখিনি সময়তে মই আমন্ত্ৰিত হৈছোঁ দুয়োগৰাকীক আনুষ্ঠানিকভাৱে আগ্ৰহৰ বাবে এইটো এটা যাত্ৰা এটা সাংস্কৃতিক যাত্ৰা আমি কঢ়িয়াই লৈ ফুৰিছোঁ মানুহবোৰতে নিজৰ মনৰ ভিতৰত আৰু সেইকাৰণে ভাল ভাল উপহাৰ আপোনালোকক দিবলৈ এটা চেষ্টা চলাই আছোঁ ইমান বছৰে প্ৰায় 30 বছৰে গানেৰে হওক সংগীতেৰে হওক চিনেমাৰে হওক অভিনয়ৰে হওক আৰু মই ভাবোঁ আগবো সেই ক্ষেত্ৰত বহুত বেছি সফল হ'ব আপোনালোকক আনন্দিত কৰিব পাৰিব আৰু চিনেমাখনত 3টা গান কৰিছোঁ আৰু য'ত ন আগৰ কেইখন চিনেমা মই নিজে কৰিছোঁ আৰু এইবাৰ অৱশ্যে কোৱা ধৰণৰ বেছি গান নাই 3টাই গান চিটুৱেশ্যনেল গান আৰু কৰি খুব ভাল লাগিল খুব ধুনীয়া পিকচাৰ হৈছে যি যি ইউনিচিয়েল মিশ্যন চাইনৰ পৰা এতিয়াতো আৰু জলক মই সেইটো বিচাৰোঁ আৰু নিজেও প্ৰায় 22 দিন আমেৰিকাত জুইৰ মাজতে আছোঁ গোটেই কলা হৈ আহিছোঁ ফুৰি চৌ জুই জ্বলাই ভাল পাওঁ নিজেও জ্বলি ভাল পাওঁ আপোনালোকৰ জ্বলক আমাৰ লগত থেংক ইউ ভেৰি মাছ টিজাৰটো আমি অপেনিং কৰিছোঁ আনুষ্ঠানিকভাৱে মুকলি কৰিছোঁ বুলি ঘোষণা কৰিছোঁ কোনো Thank you.
সম্পূর্ণ যদি ডেজার্ট যদি চাব বিচার ডেসক্রিপশন লিঙ্ক আছে চাব পারে ধুনিয়া হইছে খালি দিব লাগিব গরিমাই জানে এবার দুটা কমপ্লেইন এটা মুখ গান নগুয়ালে আর একটা সামিরক গান লিখিব নিদিলে গতি সেই দুঃখতে স্বামী আঁতৰি যাব ওলাইছে মই নাতৰিবি তই তোর ময়ো আছো মোকো গান গোয়া নাই আঁতৰিব নোৱাৰ তই কৈছে মই নাই বোলে এবার কাস্ট আর এই স্টেজখন থাকা গোটেইকেইজন মানুহকে তাৰে প্ৰায় মানুহকে মানে আপোনালোকে চিনেমাখনত দেখিবলে পাব আর ইয়াত নতুন অভিনেত্রী আছে সুমি বৰা মোক সকলোৱে নৃত্যশিল্পী হিচাপে চিনি পায় আমার পরিচয়তো সেইটোৱে নাচে মোৰ পরিচয় আছিলে কিন্তু এতিয়া মই অভিনেত্রী হওয়ার মোৰ এইটো প্ৰথম খোজ মোৰ প্ৰথম যাত্রা আৰম্ভ কৰিছো কারণ জেবি প্রোডাকশনে সদায় কামবোৰ খুব সুন্দরকৈ করে গতি আমি খুব আশাবাদী এটা রাখব লো আর এই 2023 সনত ডক্টর বেজবরুয়া টুয়ে দেখালে একটা বেঞ্চমার্ক সেট করে তারপর রঘুপতি আহিলে বিগ ব্লকবাস্টার এটা ভাবিছো রাঘব আহিব আর ইখনের পিছন ইখন সিনেমায় রেকর্ড ব্রেক করব নতুন নতুন বেঞ্চমার্ক বনাই যাও সেটাও বহু ডর কথা গতি ছবিবর খুব ভালদরে নির্মাণ করা হয়েছে এটা সেকারণে রাইজর সহযোগিতা আমার আটাইতে বর্তমান যতীন দা যার সিনেমা আমি সরুর পর ডর হয়েছো তো যতীন দার রাঘব আছে রাঘবর আজ তেজার মুক্তি করলে যতীন দা আপনার শুটিংটা কমপ্লিট হয়ে গেল শুটিং কমপ্লিট শুটে ডাবিং আছে পোস্ট প্রোডাকশনের কাম চলি আছে শুটিং কমপ্লিট হল পোস্ট প্রোডাকশন কাম চলি আছে অক্টোবর ছবিখান ভালো লাগে অক্টোবরের কিবা ডেটটো 27 27 তারিখে অক্টোবর দেব আর শুটিং করবেন তাত নালো তাত কেনেকুয়া মানে কেনেকুয়া লাগিল শুটিং করবলে মানে আমি তো বাইরত রামজি ফিল্ম সিটিত করছো আর কাশ্মীরত করছো কাশ্মীরত অল্প অসুবিধার সম্মুখীন হল আমার অসমীয়া ছবি বা আমার প্রথমবার কাম করছো কারণে অল্প টেনশন ভয় আছে পাঁচ সাত দিন বহি থাকবলগা হল ডর ডর যেটা বরফবিলাক আহি পেলে গাড়ির উপর পড়েছে ল্যান্ডস্লাইড আছে স্নোফল আছে অবভিয়াসলি এটা একটা ভয় লাগা কথা আমার প্রথম অভিজ্ঞতার কারণে হয়তো ভয় খাইছি ইয়ার পিছত বলে হয়তো নাখাও আর তথাপি আমি কাম শেষ করি করে পেলায় যে রোমান্টিক সংটা আমি অতি সোনকালে রিলিজ দিই আর মনে ভাবো একটা নতুনত্ব পাব সিনেমাখন আনিব কারণে চেষ্টা সকলে মিলি পেলে এনেকা সিনেমা আগুয়াই লোক লাগবে কারণ যে বাইর যে সিনেমাবর আগবাড়ি গেছে তেমনি আমার সিনেমার এখন সুনাম হোক রাঘব রত্নাকরক যে মরম দিছিলে তাতক যাতে বেশি করে মানে মরম দিয়ে রাঘবক সেই কম যতীন দা লগ পাই ভাল লাগিল থ্যাংক ইউ সকলে আহিয়া ছবি চাও বিশেষ রাঘব চাও রত্নাকরার পিছত রাঘব করব ওলাইছো আপনার মানে নিরাশ নক সিনেমাখন চাই ভাল পাম ধন্যবাদ তো আর এতে যতীন দার বউ আছে বউ কি কব আপনি আপনার মানে খুব ভাল লাগিছে আজি ৰাঘৱৰ প্ৰথমটো টিজাৰ মুকলি হল আৰু অভূতপূৰ্ব সঁহাৰি উপস্থিত ৰাইজৰ মাজত গতিকে খুব ভাল লাগিছে আৰু অনুষ্ঠানটো খুব সুন্দৰভাৱে হৈ গ'ল আৰু ৰাঘৱ আচলতে আমাৰ এটা সপোন আৰু লাহে লাহে সপোনটো পূৰ্ণাংগ হোৱাৰ পথত 27 অক্টোবৰত ৰাঘৱ ৰিলিজ হ'ব আৰু আশা কৰিছোঁ ৰত্নাকৰৰ দৰে আমি কাশ্মীৰ যাওঁতে তাতে তাতে আমাৰ আচলতে যথেষ্ট স্ন'ফল হৈছিলে যিটো কাৰণে আমি 5 দিন বহি থাকিব লগা হৈছিলে আৰু তাৰপিছত আকৌ অহাৰ দিনাও ঠিক তেনেকে লেহৰ ফ্লাইটৰ যোনটো ৰানৱে হয় ৰানৱেটো আচলতে সেইদিনা বন্ধ হৈ গ'ল আৰু সেইটো এটা খুব সাংঘাতিক এডভেঞ্চাৰ ট্ৰিপ হৈছিলে আমি লেহৰ পৰা দিল্লীলৈকে আমি মানালি হৈ পেলাই কাৰ কাৰ আহিছিলোঁ গতিকে ৰাঘৱে যথেষ্ট নতুন নতুন অভিজ্ঞতাও আমাক দিছে আৰু আশা কৰিছোঁ চিনেমাখন ৰিলিজ হোৱাৰ পিছতো আমি বেলেগ ধৰণৰ অভিজ্ঞতাৰে পুষ্ট হ'ম ৰাঘৱক লৈ আৰু এইটো কিমান দিনমানৰ শ্বুটিং আমাৰ ট'টেল প্ৰায় 50 দিনৰ গোটেই চিনেমাখন সম্পূৰ্ণ হৈছে আৰু বহুত অসমত লগতে অসমৰ বাহিৰৰ জেগাত আমি হায়দৰাবাদত শ্বুটিং কৰিলোঁ অসমৰ যোৰহাট গুৱাহাটী শ্বিলঙত শ্বুটিং হৈছে কিছু অংশ তাৰপিছত কাশ্মীৰৰ বিভিন্ন লোকেশ্যন আৰু লাডাখৰ বিভিন্ন লোকেশ্যন যিহেতু 27 অক্টোবৰত চিনেমাখন ৰিলিজ হ'ব তো ৰিলিজ হ'লে আপোনাক ধৰি লওক এনে নৰ্মেল যিবোৰ আমি চিনেমা হওক চিৰিয়েল দেখা পাওঁ দেখা পালে পুলিচ নাইবা চি আই ডি এনেকুৱা চিভিল টাইপত দেখাব এইবাৰ কেনেকুৱা টাইপৰ ৰোলত দেখা পাম ক'ব পাৰিব নেকি এইবাৰ মোক এজন ব্যৱসায়ীৰ ওপৰত পাব ব্যৱসায় খুব আমি ব্যৱসায়ী আৰু ব্যৱসায়ীৰ পিছত কি আছে কি নাই সেইখিনি মই এতিয়া কৈ দিব নোৱাৰোঁ কাৰণ মই যদি কৈ দিওঁ ন প্ৰডিউচাৰ মোক যিমানখিনি ফিজ দিছিলে ফিজখিনি ঘূৰাই লৈ ল'ব গতিকে চিনেমাখন খুব ভাল হ'ব
কারিগরি দেখত বহুখিনি পয়সা খরচ করে করা হয়েছে যাতে মানুষ মনোরঞ্জন পায় আর ডর স্ক্রিনত চাবপরাকে আপনার আহিব সকলে আমাক দেখব সকলকে দেখব যেধরনের মরম দিয়ে আছে ঠিক সেই ধরনের রাঘবকো মরম দিব পূজা জাস্ট শেষ হবহে তারপরে আমি মানে পূজার পিছত এটা গিফট তার তেনেকুয়া টাইপ পূজার গিফট হইছে রাখো মানে রঘুপতি যিমান খিনি হিট গৈছিল তেনেকুৱা হিট তুমি কেনেকুৱা পালা এইখন টেজাৰটো চালা টেজাৰটো বিৰাট সাংঘাতিক বিৰাট ভাল হৈছে আৰু চিনেমা আগৰবিলাকো আমি চাইছো আৰু গোটেইকেইটাতে ৰত্নাকৰ পিছত ৰাঘৱ ইয়াৰ পিছতো কিবা ৰয়ে আহিব চাগে গতিকে তেওঁ হয়তো কিবা ৰতত কিবা এটা পাইছে সকলোৱে তেনেকুৱা থাকে ন যে কাৰোবাৰ কিবা লাকি নাম্বাৰ থাকে কাৰোবাৰ লাকি সংখ্যা হয়তো ৰতো নিজৰ চাগে কিবা এটা ভাবি লৈছে চাপৰ্ট কৰে ৰেটিঙত তুমি 10ৰ ভিতৰত কিমান দিবা এইটো মানে টিজাৰটো মানে বাকী চিনেমাখনলৈকে আমি অপেক্ষা কৰিব লাগিব আৰু টিজাৰখন চাই আমি চিনেমাখন কেনেকুৱা আছে ক'ব নোৱাৰো কিন্তু এটা আভাস পোৱা যায় যে চিনেমাখন ভাল হ'ব গতিকে ভালেই হ'ব নিশ্চয় এতিয়া 27 অক্টোবৰলৈকে ৰ'ব লাগিব 27 অক্টোবৰলৈকে আমি ৰাখিম গতিকে আপোনালোকো আহিব ৰাঘৱ চাওক ৰাঘৱৰ টেজাৰত বহুত বেছি ভাল লাগিছিল আশা কৰোঁ ফিল্মখনো পূৰা ধামাকা হ'ব কি কয় সকলোৱে আহিব সকলোৱে চাব এবাৰ ৰাঘৱ চিনেমাখন বহুত বেছি ভাল হ'ব বুলি আশা কৰিছোঁ টেজাৰটো চাই তেনেকুৱা লাগিছে ফিল্মটো আৰু ৰিভিউ সকলোৱে ল'লোঁ আৰু এতিয়া এইজন মানুহৰ ল'ম চাই লওক চিনি পাইছে আপোনালোকে সকলে ৰিভিউ মানে অসমীয়া চিনেমাৰ ৰিভিউ বুলি ক'লে এবাৰ হ'লেও মনত পেলাই আপোনালোকে মই জানো অ' থেংক ইউ দেই ত' এতিয়া কম কি টিজাৰটো এনেকুৱা টিজাৰ আমি দেখা নাই আগতে ফাৰ্ষ্ট টাইম এনেকুৱা এটা টিজাৰ হৈছে টিজাৰটো চাই ইয়াৰে ইউ পি চি আৰ পি এফ কেইজনে কৈছে যে চিনেমাখন অকণমান বলিউড বা চাউথৰ অলপ ফিল আছে এনেকৈও কৈছে যে চাউথৰ অলপ কপি টাইপ বা এনেকুৱা টাইপ আছে মানে হেৰিটো মানে বস্তুটো হ'ল কি এইটোৱে যে চাউথ ইণ্ডিয়ান মুভিত আমি যেনেকুৱা দেখা পাওঁ তেনেকুৱা এই চিনেমাখনত আছে আৰু সেইটোৱে একচুৱেলি আমি চবেই বিচাৰি থকা বস্তুটো কাৰণ অসমীয়া আমি সচৰাচৰ চিনেমাবোৰ আমি সদায় বিচাৰোঁ যে বলিউডতো যাতে ডাবিং হয় মালায়ালাম তেলেগুতো যাতে ডাবিং হয় গতিকে এতিয়া বাহিৰৰ মানুহে চাব পাৰিব গতিকে সেই বস্তুটো ট্ৰাই কৰিছে বা 110% দিছে বুলি ক'ব পাৰি গতিকে টিজাৰ আপোনালোকে চালে সেই কথাখিনি সত্যাসত্য গম পাব একশ্যন আছে বুলি গম পোৱা যায় ৰোমাঞ্চ আছে আৰু ট্ৰেজেডি আছে বুলি গম পোৱা যায় টিজাৰটো বাকী ট্ৰেইলাৰ বাকী আছে আৰু চিনেমাখনৰ নাম যি ৰাঘৱ সেই ৰাঘৱ চিনেমাখনৰ নামটো ৰাঘৱ নামটো আপোনাক আপোনাৰ লগত কিবা এটা মিলি আছে আপোনাৰ এই ড্ৰেছটো ৰাঘৱ ৰঙা কি ক'ব ৰঙা ভণ্ডুগুণ্ডা তলৰ পৰা ওপৰলৈকে এবাৰ চাই লওক ভালকৈ আৰু লাভদা একদম মোৰ নিজৰ দাদা বুলি ক'ব পাৰি একদম আমাৰ ঘৰৰ সম্পৰ্ক হয় মানে থেংক ইউ আৰু বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি ভাল পালে আপোনালোকৰ ৰিভিউটো এবাৰ দিব আকৌ এটা নেক্সট ভিডিঅ' লগ পাম বাই।